ধুমুহাই কি জানে বুকুর বেদনা, সুনামিয়ে কি চিনে পাৰৰ ঠিকনা। ধুমুহাৰ সুনামিজাকৰ নাম স্মৃতি মান্ধানা। যেতিয়া স্মৃতিয়ে হেলমেট পিন্ধি পেছাৰৰ দ্ৰুতবল খেলিবলৈ ক্ৰিজত নামে, তেতিয়া উত্ৰবল হৈ পৰে দৰ্শক। সকলোৱে অনুৰোধ কৰে স্মৃতিক হেলমেট খোলানা। দৰ্শকে মাত্ৰ চাবলৈ বিচাৰে স্মৃতিৰ পূৰ্ণ চন্দ্ৰৰ দৰে মুখাবয়ব। অজতৰ মাজতো জোনবাইৰ দৰে জিলিকি থকা স্মৃতিৰ বাবে দৰ্শকৰ স্মৃতিপটৰ পৰা মচ খাই যায় অজস্ৰ প্ৰতাৰণাৰ দুঃসহ স্মৃতি। যেতিয়া বিশাল অভাৰ বাউণ্ডেৰীৰ পিছত স্মৃতিয়ে হাঁহে, তেতিয়া ষ্টেডিয়ামত বলিবলৈ ধৰে এজাক মলয়া। মুঠতে স্মৃতি মানেই যৌৱন। ক্ৰিকেটৰ পথাৰত স্মৃতি মান্ধানা এজাক উচ্চল যৌৱনা পচুৱাৰে নাম। WPLৰ মেচতো সেয়াই হৈছিল। প্ৰতিযোগিতাখনৰ ৰয়েল চেলেঞ্জাৰ্ছ বাংগালুৰু দলৰ অধিনায়িকা স্মৃতি আকৌ জাতীয় ক্ৰাছ। শয়নে সপোনে বহুতে প্ৰণয় প্ৰাৰ্থীয়ে দেখে স্মৃতিৰ হাস্যমধুৰ মুখ। সেই স্মৃতিৰেই বুকুত হানিছে প্ৰণয়ৰ হৰে। বলিউডৰ পৰা মাৰি পঠিওৱা প্ৰেমৰ বাণে ভেদ কৰিছে তেওঁৰ বুকু। ক্ৰিকেট আৰু বলিউডৰ সম্পৰ্ক দৃঢ় কৰি স্মৃতিৰ বুকুত ঘৰ বান্ধিছে পলাশ মচলে। স্মৃতিৰ প্ৰেমিক পলাশ বলিউডৰ নৱাগত পৰিচালক। তেওঁ আৰম্ভ কৰিছে ফিল্মী কেৰিয়াৰ। WPLৰ খিতাপ জয়ৰ পিছত প্ৰেমিক পলাশৰ সৈতেও অন্তৰংগ মুহূৰ্ত অতিবাহিত কৰিলে ক্ৰিকেটাৰগৰাকীয়ে। দুয়ো কৰিলে নৈশ ভোজন। তদুপৰি স্মৃতিৰ হাতত ধৰি কেমেৰাৰ সন্মুখতো থিয় হল পলাশ। নিউজ ডেস্ক, বাৰ্তা।